এতিয়া কথা হ'ল যে ইউৰিক এচিড আমাৰ শৰীৰত বিভিন্ন প্ৰকাৰৰ আমাৰ খাদ্যবিলাকৰ পৰা এচিড আমি এচিটিক বস্তুবিলাকো তেনেকুৱা খোৱা হয় বা অট'মেটিকলি আমাৰ শৰীৰত এনেকুৱা এচিড নিখৰণ হয় যিটো আমাক হজমৰ কাৰণে সহায় কৰে যিটো আমাক দৰকাৰী এচিড ঠিক তেনেদৰে ভাবি লওক যে এনেকুৱা এচিড যিটো আপোনাক অধিক পৰিমাণৰ উৎপন্ন হৈ গ'লে আপোনাৰ শৰীৰৰ ক্ষতিকৰ হয় যিখিনিয়ে আমাক লিভাৰতে যিটো আমাৰ ইউৰিক এচিড বুলি কয় সেইখিনি চেপাৰেট কৰিবলৈ মানে এনেকুৱাই বুজি থওঁ যেতিয়া আমাৰ শৰীৰত অত্যধিক ধৰণৰ ইউৰিক এচিড উৎপন্ন হ'ব ধৰে আমাৰ লিভাৰো তেজৰ পৰা সেইখিনি ছেপাৰেট কৰিব নোৱাৰা হৈ আহে তেতিয়াই কি হৈ যায় সেইখিনি গৈ আমাৰ পেছাবৰ কিডনীত গৈ প্ৰেছাৰ পায় কিডনীও হয়তো গোটেইখিনি প্ৰচেছিং কৰিব নোৱাৰে এনেকুৱাই বুজি থাকক এতিয়া চাওক এতিয়া অকল যে এই ইউৰিক এচিডখিনি কিডনীৰ পৰা প্ৰচেচিং হ'ব এনেকুৱা নহয় আচলতে ফিল্টাৰ হৈ যাব তো কিছুমান আমাৰ মলৰ দ্বাৰাও এইখিনি ছেপেৰেশ্যন হয় এতিয়া এটা কথা ক'লোঁ মেইন পইণ্টছ হ'ল আপোনাৰ এইখিনি হ'বলৈ পালে কিয় মই কওঁ আপুনি ফাৰ্ষ্ট টাইম আপোনাৰ নিজৰ পেটটো পৰিষ্কাৰ কৰাত ফাৰ্ষ্ট টাইম গুৰুত্ব দিয়ক কিয়নো যত যি ঝামেলাৰ মূল আমাৰ এই পেটটো ন হজম নোহোৱাৰ ফলত দূষিত খাদ্য খোৱাৰ ফলত যিখিনি আমাৰ কনস্লিপেশ্যন হয় গেছ এচিডিটি তাৰ ফলাফলৰ ৰূপতহে আপোনাৰ এইখিনি বেছিকৈ উৎপন্ন হয় গতিকে সেইখিনিত গুৰুত্ব দিব য'ত আপোনালোকৰ পেটটো চাফা হ'ব পাৰে এনেকুৱা খাদ্য খাব যিটো ফাইবাৰযুক্ত হয় যিটো আপোনালোকে জাংক ফুড যিবিলাক ধৰণৰ আহাৰ খালে আমাৰ শৰীৰৰ ক্ষতিসাধন হয় তাৰমানে কেনেকুৱা খাদ্য আপোনালোকে বেছি সিজোৱা খাদ্য বেছি ভজা পোৰা বাহিৰৰ খাদ্য ন মেক্সিমাম আপোনালোকে কেঁচা বস্তু খোৱাত গুৰুত্ব দিব লাগিব কিয়নো কেঁচা বস্তুখিনিয়ে আপোনাক শৰীৰটো চাফা কৰি নিয়াৰ লগতে যথেষ্ট এনাৰ্জিও প্ৰদান কৰিব হজম শক্তিটো মজবুত কৰিব আৰু সকলো ফালৰ পৰা ভাল হ'ব এতিয়া চাওক যেতিয়া আমাৰ কিডনীৰ পৰা বা আমাৰ মলৰ দ্বাৰা এই এচিডখিনি বাহিৰলৈ ওলাই নাযায় নহয় তেতিয়াই আমাৰ এটা প্ৰব্লেমৰ ক্ৰিয়েট কৰে তাৰমানে সেইখিনি ক্ষুদ্ৰ ক্ষুদ্ৰ কণী কালৰ ৰূপান্তৰিত হ'ল মানে ক্ৰিষ্টেল বুলি কোৱা হয় যিটো বুজি থওক অসমীয়াত মই যেনেকৈ কৈছোঁ ন ত আমাৰ শৰীৰৰ বিভিন্ন গাঁঠিবিলাকত গৈ জমা হয় তাৰ ফলত আপোনালোকৰ গাঁঠিৰ বিষবিলাক বেছিকৈ হয় ইউৰিক এচিড হ'লে নহয়নে ত' জ্বলন হ'ব পাৰে বিষ হ'ব পাৰে অত্যন্ত যিমান বেছি এইখিনি জমা হ'ব সিমান পৰিমাণৰ আপোনাৰ প্ৰব্লেম হ'ব আৰু ইয়াৰ ফলত কি হ'ব জানে পাৰ্মানেণ্টলি আপোনাৰ যিটো বাট বিষ বুলি কোৱা হয় আথ্ৰাইটিছ এনেকুৱা এটা বিষলৰ ৰূপান্তৰিত হ'ব যিটো সদায় ভুগিব লাগিব বেছিকেই ইউৰিক এচিডৰ ফলত আকৌ কি হৈ যাব পাৰি আপোনাৰ কিডনী ষ্ট'ন হ'ব পাৰে কিয়নো কিডনীত গৈ পেলাই যিমান দূষিত পদাৰ্থ গৈ জমা হ'ব কিডনীয়ে প্ৰচেচিং কৰিব নোৱাৰিব হয়নে তেতিয়া চাওকচোন সেই তাত গেটখিনি জমা হৈ হয় হৈ নহয় ষ্টোনৰ ৰূপ ল'ব কিডনী ডেমেজো হোৱাৰ আকাংক্ষা থাকি তাৰপিছত লিভাৰো পৰিশ্ৰণ হৈ যায় ন এইখিনি কৰোঁতে কৰোঁতে গতিকে আমি ভাবক আমি খোৱা খাদ্যখিনিয়ে এনেকুৱা এটা হৈ যায়গৈ আমাৰ মুখৰ জুতিৰ কাৰণে যিখিনি আমাৰ শৰীৰৰ ফাংচনখিনিত আমি এনেকুৱা এটা দি দিওঁ যে কাম কৰি এ থাক কৰিয়ে থাক লাষ্টতকৈ একদম লেভেজান হৈ যায় কৰিব নোৱাৰা হৈ যায় আচলতে চিন্তা কৰক এনেকুৱা কিয় হয় এতিয়া মই আগৰ ভিডিঅ'বিলাকত ডিটেইলছকৈ বুজাই আছিলোঁ নহয়নে ষ্টাৰ্টিং আপোনালোকে ৰাতিপুৱা শুই উঠি সদায় এটা অভ্যাসত পৰিণত কৰিব জাষ্ট অকণমান আধা থেতালি অকণমান গোলনেমুৱে হওক বা কাজিনেমু হ'লে অকণমান দুই এটোপাল কম দিব হাঁহ তো গৰম পানী খাব ল'ব যিমানেই এনেকুৱা ধৰণৰ গৰম পানীখিনি আপুনি দুই গিলাচ তিনিগিলাচ শুই উঠিয়ে বঢ়াই দিব আপোনাৰ পেটটো চাফা হোৱাত সহায় কৰিব যেতিয়া পেটটো চাফা হৈ থাকে নহয় আপোনাৰ অকণমান যিয়ে হওক ঊনৈছ বিছ হ'লেও ইমান প্ৰব্লেম ক্ৰিয়েট নকৰে আচলতে কিমাননো বাচিব নহয়নে তো মানি চলিলেই হ'ল কিছুমান ধৰক ৰাতিপুৱাৰ আপুনি ভালকৈ মেইনটেইনছ কৰিলে খোৱা খাদ্যখিনি তেনেকুৱা খালে তাৰপিছত আপোনালোকে এনেকুৱা খাদ্য এভইড কৰক যিখিনি বজাৰৰ একদম চমক লগা ইউটিউবৰ ভিডিঅ'বিলাকো বেছি চোৱা দেখা যায় যিটো একদম ৰং চঙীয়া একদম লাৰ নিচিনা বস্তুবোৰ হয়নে দেখিয়ে খাওঁ খাওঁ লাগি জাষ্ট তেনেকুৱাবিলাক এভইড কৰক লগতে ইয়াৰ ভিতৰত হ'ল মেইন কথা হ'ল আপোনাৰ যেতিয়া প্ৰব্লেম অলৰেডি এই মই এটা কথা কওঁ হাঁ মোৰ নিজৰ আচলতে ৰিচাৰ্ছৰ পৰা কৈছোঁ এইখিনি মই তো মেইন প্ৰব্লেম হ'ল আপোনাৰ গেছ এচিডিটি কনষ্টিপেশ্যন এইখিনি খাবলৈ পালে কিয় আপোনাৰ এইখিনি হৈ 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 নহয় আপোনাৰ হজম শক্তিটো প্ৰভাৱ পেলায় ভালকৈ হজম নোহোৱা অৱস্থা হৈ যায় য'ত আপোনালোকৰ প্ৰাকৃতিক ভোক নলগা হয় য'ত আপোনালোকে আৰ্টিফিচিয়েল ভোক মিটাবৰ কাৰণে লোভৰ বশৱৰ্তী হৈ আচলতে খোৱা হয় যিখিনি আমি অনিয়মীয় খাদ্য খাওঁ তাৰ ফলতে যত যি বেমাৰৰ সূচনা এতিয়া ধৰক আপোনাৰ অলৰেডি তেনেকুৱা প্ৰব্লেম হৈ আছে আপুনি ইউৰিক এচিডত আপোনাক কৈ দিলে আপুনি ৰেড মিট খাব নালাগে আপুনি মাছ মাংস এভইড কৰিব লাগে কিয় বাৰু কাৰণ এই বস্তুখিনিয়ে আপোনাক কিয় সহজে সজম নহয় নহয়নে তো মেইন কথাটো সেইটো এটা এতিয়া চাওক এতিয়া তাৰ মাজত আপোনালোকে নিজেই চিন্তা কৰিব যে মই নকওঁ আপোনালোকে কমপ্লিটলি বাট দি দিয়ক কিন্তু এটা নিয়মত খাওক খুব আপোনাৰ যদি বেছিকৈ প্ৰব্লেম আছে অকণমান কমাই খুৱাওক পৰাপক্ষত ৰাতি কমপ্লিটলি এভইড কৰিব ইয়াৰ ফলতে আৰু এটা কথা মই কৈ থওঁ যে দাইল দাইল হ'ল প্ৰটিন জাতীয় এটা বস্তু ন তাত প্ৰটিন আছে যথেষ্ট এতিয়া চ দাইল বোলে আমাক গ্ৰ'থৰ কাৰণেহে বেছি উপকাৰী আমাক গ্ৰোথ হ'বৰ কাৰণেহে দাইল প্ৰয়োজন প্ৰটিন প্ৰয়োজন তাৰমানে এতিয়া যিকোনো দাইল যেতিয়া আমি অলৰেডি বয় হৈ গৈছোঁ ন কোনো বাঢ়িবলটো নাই তো এনেকুৱা আমাৰ নিচিনা মানুহখিনিয়ে অন্তত এনেকুৱা যদি প্ৰব্লেম আপুনি দাইলখিনিও কমাই খাওক কিয়নো আপোনাক সেইটো শৰীৰৰ প্ৰয়োজন নাই ইমান যেতিয়া প্ৰয়োজন নাই নহয় সেইখিনিয়ে হৈ যায়গৈ আপোনাৰ প্ৰব্লেম তো কথাটো বুজিছে নহয় তো মেইন কথা হ'ল আপুনি ৰেড মিট এক নম্বৰৰ বেয়া বুলি কোৱা হৈছে তো মই কওঁ যে ৰেড মিট বুলিয়ে নহয় মাছ মাংস কণী যিয়ে নহওক মাছটো বাৰু অকণ কনচিডাৰ কৰিব পাৰি বাৰু ৰাতি পৰাপক্ষত আপোনালোকে কেনেখাব কেনে খাব মেইন প্ৰব্লেমবোৰ কিয় হয় জানে আপোনালোকক মই কৈ আহিছোঁ তো ৰাতি আমি খোৱা খাদ্যবোৰ আমি যেতিয়া এনেকুৱা ধৰণৰ ইলিগেল খাদ্যবোৰ খাওঁ আচলতে আপুনি ৰাতি যিখিনি সহজে হজম হয় আমাৰ সেইখিনি খাব ল'ব আৰু পৰাপক্ষত এটা নিৰ্দিষ্ট টাইম বান্ধি ল'ব যে দহটা বজাৰ পিছত আৰু মই নাখাওঁ পৰাপক্ষত অলপ ৰাতি হ'লে কম খাদ্য খাব আৰু সোনকালে অলপ শুবলৈ চেষ্টা কৰিব সোনকালে বুলি এইটো কথা নহয় আপোনাৰ টোপনিটো অন্ততঃ পোৰা হোৱাটো বহুত প্ৰয়োজন যাৰ ফলত অধিক বাঢ়িব পাৰে ইউৰিক এচিড ইয়াৰ ফলত আৰু এটা কথা কৈ থওঁ আজি অধিক টেনশ্যনৰ ফলতো অট'মেটিকলি ইউৰিক এচিড নিখৰণ হয় শৰীৰত ঠিক তেনেদৰে সিদিনাৰ ভিডিঅ'টো কৈছিলোঁ যে আমাৰ আমাৰ এচিড এচিডিটি কিয় হয় যে অত্যধিক চিঞৰ বাখৰ টেনশ্যন এইবিলাকতো আমাৰ এচিডিটি বাঢ়ি যায় জাষ্ট মই আগৰ ভিডিঅ'ত কৈছিলোঁ যে এইটোও বুজি লওক যে ইউৰিক এচিডো এটা এচিড হয়নে গতিকে তেনেকুৱা শৰীৰৰ পৰাই নিখৰণ হৈছে গতিকে অত্যধিক টেনশ্যনৰ ফলতো ৰাতি টোপনি নহাৰ ফলত দেৰিকৈ খোৱাৰ ফলত ৰাতি বেছিকৈ আহাৰ খোৱাৰ ফলত আপোনাৰ ইউৰিক এচিড বাঢ়ি যাব পাৰে গতিকে অকণমান মন দি ভালকৈ কথাখিনি নিজকে বিশ্লেষণ কৰিব হাঁ বাৰু এইখিনি মই বহলাই গৈ নথওঁ তাৰপিছত মই আহোঁ কেনেকুৱা আপুনি ঠিক কৰিব এতিয়া এটা চাওক যে আমাৰ কিডনীটোত বিশেষকৈ বহুতখিনি লেতেৰা জমা হ'ল যিখিনি আমাৰ নিখৰণ হয় সেইখিনি বেছিকৈ আমাৰ কিডনীয়ে যেতিয়া নিষ্কাশন কৰে বিয়াখিনি বাহিৰলৈ ওলাই দিয়ে আৰু উলিয়াব নোৱাৰাৰ ফলতেই আমাৰ প্ৰব্লেম গতিকে আমাৰ ফাৰ্ষ্ট টাইম আমি কিডনীটোক পৰিষ্কাৰ কৰিব লাগিব ডিটক্স তাৰমানে কিডনীটোক আমি পৰিষ্কাৰ কৰা হা আপোনালোকে কেঁচা অমিতা ল'ব বহুত কলি নহয় খাব পৰা জাষ্ট ইমান ডাঙৰমান অমিতা হা কেঁচা ল'ব কিন্তু হা আপুনি ডেৰ লিটাৰ পানী খুবকৈ বইল কৰিব জাষ্ট পানীখিনি যাতে এক লিটাৰ থাকি চাওক সেইখিনি চাকি পেলাই নহয় এক লিটাৰ পানী আপুনি দিনটো অলপ অলপকে খাই খতম কৰিব পাৰিলে শুই উঠিও অলপ খাব পাৰি বা আপোনাৰ যদি কিবা ভয় হৈছে শুই উঠি নাখালেও পিছত পিছত খালো হ'ব একদম ভৰ্তি পেটত নাখাই পেলাই ধৰক অলপ খালে আহাৰ ধৰক তাৰপিছত অলপ অলপ যেতিয়া বিয়া লাগে আপুনি তেনেকুৱা খাব পাৰে তাৰপিছত আৰু এটা বহুত উপকাৰী কি কৰি থ জানে কলগছ ভীমকলৰ কলগছ যিটো পুলি আমি পচলা খাওঁ সেইটো আপুনি খাদ্য হিচাপে বনাই নাখায় নহয় আপুনি কি কৰিব তাৰ জুচ উলিয়াব ভালকৈ আমি খাদ্য হিচাপে বনাই খাওঁতে যেতিয়া এৰুৱাই লওঁ কুকুৰবোৰ যিখিনি খাব পৰা অংশ সেইখিনি আপুনি ভালকৈ মিক্সি গ্ৰাইণ্ডাৰত গ্ৰাইণ্ড কৰিব পাৰে বা থেথালি ল'ব পাৰে আপুনি কেঁচাই কেঁচাই জুচ উলিয়াব তাৰ তাৰে খালী পেটত এক কাপ এক কাপ অন্ততঃ ৰাতিপুৱা খালী পেলত খাবলৈ যত্ন কৰকচোন আপোনাৰ কিডনীটো পৰিষ্কাৰ হোৱাত সহায় কৰিব তাৰ ফলত আপোনাৰ কোনো ক্ষতিও নাই নহয়নে অকল সেইটোৱে নহয় মই পিছৰ ভিডিঅ'ত ক'ম যে কলগছৰ এই জুচখিনিয়ে আপোনাক বেলেগ বেমাৰৰ পৰা কেনেকুৱা বচাব তো এইটো কৰি চাব হা বহুত সহজ মেইনলি তাৰপিছত আছে ইউৰিক এচিড ভাল কৰিবলৈ পচতীয়া পাত মই আগৰ ভিডিঅ'ত গছজোপাৰে সৈতে আপোনালোকক দেখাইছোঁ যে পচতীয়া পাতৰ যিটো পাত কোমলীয়া পাত যিবিলাক থাকে তাৰ চাটনি বনাই নহৰু জলকীয়া এনেকুৱা দিব যেনেকুৱা চাটনি বনাই তাৰ চাটনি বনাই খাব পাৰে ইয়াৰ মাজতে আৰু এটা কথা কৈ থওঁ মই যে আপোনালোকে যিটো চাৰা মদ যিটো আমাৰ ৱাইন ন এটা কথা নহয় তাত যথেষ্ট আমাৰ এনেকুৱা এটা দূষিত পদাৰ্থ থাকিল যিটোৱে আপোনাক ইউৰিক এচিড পঢ়াত সহায় কৰে তো প্লিজ যদি পাৰে পৰাপক্ষত আপোনালোকৰ যদি প্ৰব্লেম আপোনালোকে নিশ্চয়কৈ এইটো এভইড কৰি চলিব অহা তাৰ ভিতৰত অত্যধিক পৰিমাণৰ যিটো এটা আপেল কোৱা হয় আপেল হওক খেজুৰ হওক ইয়াতো এটা এটা বস্তু থাকে যিটো যিটো ইউৰিক এচিডৰ কাৰণে ক্ষতিকাৰক গতিকে খাব কিন্তু কমাই খাব হা নিশ্চয়কৈ কমেণ্ট কৰিব হা আজিলৈ বহুত বহুত মৰমেৰে ধন্যবাদ